বাংলাদেশত সংখ্যালঘু হিন্দুৰ জীৱন মৰণ সংকট। বাংলাদেশত হিন্দুৰ নিৰাপত্তা কোন? কোনে সুৰক্ষা দিব সংখ্যালঘু হিন্দু? গণতান্ত্ৰিকভাৱে প্ৰতিৰোধৰ বাবে সাজু বাংলাদেশৰ হিন্দু। একগোট হৈছে বাংলাদেশত থকা হিন্দুসকল। প্ৰত্যাক্ৰমণ নহয়, সহাৱস্থানৰ জৰিয়তে নতুন বাংলাদেশ গঢ়াত হাত আগবঢ়াব বাংলাদেশৰ হিন্দুৱে। ঢাকাৰ গোপালগঞ্জত বৃহস্পতিবাৰে মিলিত হয় একাংশ হিন্দু লোক, য'ত সিদ্ধান্ত লোৱা হয় নতুন চৰকাৰক সহযোগ কৰাৰ। বাংলাদেশৰ হিন্দুসকলেও বিচাৰে সোণাৰ বাংলা। হত্যা, হিংসা, অপহৰণ, লুটপাতৰ বিপৰীতে শান্তি আৰু উন্নয়নৰ বাবে গণতান্ত্ৰিক চৰকাৰক সহযোগ কৰি যাব হিন্দুসকলে। একেদৰে ঠাকুৰগাঁৱত কেইবাশ হিন্দুৱে সমবেত হৈ বাংলাদেশত চলি থকা হিন্দুৰ ওপৰত অত্যাচাৰৰ প্ৰতিবাদ কৰে। ন্যায় বিচাৰি শ্লোগান দিয়ে সংখ্যালঘু হিন্দুসকলে। বাংলাদেশৰ বিভিন্ন স্থানত ন্যায় আৰু সমতাৰ দাবীৰে সভা আৰু সমদল উলিয়ায় হিন্দুসকলে। ঢাকাৰ শংকৰী বজাৰত জয় শ্ৰীৰাম ধ্বনি দি একাংশ হিন্দু লোকে সমদল বাহিৰ কৰে। শংকৰী বজাৰ হৈছে হিন্দু অধ্যুষিত এলেকা আৰু ইয়াত একাংশ হিন্দু লোকৰ ডাঙৰ ব্যৱসায় আছে। ইপিনে কলকাতাত হিন্দু জাগৰণ মঞ্চই বাংলাদেশত হিন্দুৰ ওপৰত হোৱা অত্যাচাৰৰ বিৰুদ্ধে কলকাতাস্থিত বাংলাদেশৰ উচ্চায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে। হিন্দুসকল আতংকিত হৈ থকাৰ মাজতে বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ মুৰব্বী মহম্মদ ইউনুছে হিংসাত লিপ্ত হোৱা সকলো লোককে শাস্তি দিয়া হ'ব বুলি কৰিছিল তাৎপৰ্যপূৰ্ণ ঘোষণা। শপত গ্ৰহণ কৰিয়েই বাংলাদেশত শান্তি স্থাপনত গুৰুত্ব আৰোপ কৰিছে মহম্মদ ইউনুছে। নিষ্ঠুর স্বৈরাচারী সরকার দূর হয়ে গেছে। কাল সূর্যোদয়ের সঙ্গে সঙ্গে গণতন্ত্রের, সুবিচারের, মানবাধিকারের, নির্ভয়ে মত প্রকাশের পূর্ণ স্বাধীনতার জন্য সকলের স্বাচ্ছন্দ্যে জীবনধারণের সুযোগ প্রদানের সচেষ্ট সরকারের ঘনিষ্ঠ সান্নিধ্য ও সহমর্মী পরশ দলমত নির্বিশেষে সবাই উপভোগ করবে, এটাই আমাদের লক্ষ্য। হিন্দুর উপর চলা আক্রমণের বাবে ইতিমধ্যে বহুলোকে বাংলাদেশের ভারতলৈ অহার বাবে চেষ্টা করেছে। সীমান্তত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ। কোনোবা ঠাইত বিল পাৰ হৈ ভাৰতলৈ থাপনি মেলোতে মৃত্যু হৈছে বহু হিন্দু লোকৰ। কিন্তু এনে পৰিস্থিতিত হিন্দুসকলক উভতি আহিবলৈ আহ্বান জনাইছে বাংলাদেশৰ একাংশ লোকে। এনে দৃশ্যও ভাইৰেল হৈছে সামাজিক মাধ্যমত। পিছে দেশখনৰ বহু ঠাইত অব্যাহত আছে হিন্দুৰ ওপৰত আক্ৰমণ। দিনাজপুৰ, নিফামাৰী, ঠাকুৰগাঁও, খুলনা আদি ঠাইত হিন্দুৰ ওপৰত আক্ৰমণ অব্যাহত আছে। লক্ষণীয় হ'ব অন্তৱৰ্তীকালীন চৰকাৰে সংখ্যালঘু হিন্দুৰ ওপৰত চলা বৰ্বৰ আক্ৰমণ, লুটপাত কিদৰে ৰোধ কৰিব, কিদৰে নিৰাপত্তা দিব সংখ্যালঘু হিন্দু। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।